Hello friends, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি আমি কান্ট্ৰি ক্যাপিটেল আৰু কাৰেন্সি অৰ্থাৎ দেশ ৰাজধানী আৰু মুদ্ৰাৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে আগৰ গ্ৰেড 3 বা গ্ৰেড 4 কোৱেশ্চন পেপাৰবোৰ চালে দেখিব যে ক্যাপিটেল আৰু কাৰেন্সিৰ ওপৰত প্ৰায় কোৱেশ্চন আহে। গতিকে ভিডিঅ'টো ভালদৰে চাই যাব। আফগানিস্তান আফগানিস্তানৰ ক্যাপিটেল হৈছে কাবুল আৰু কাৰেন্সি হৈছে আফগানি। নেক্সট আহিলে এলজেৰিয়া এলজেৰিয়াৰ ক্যাপিটেল হৈছে 𝗕𝗲𝗰𝘂𝘀𝗲 আৰু কাৰেন্সি হৈছে দিনাৰ। নেক্সট হৈছে আৰ্জেণ্টিনা আৰ্জেণ্টিনাৰ ক্যাপিটেল হৈছে বুয়েনছ আয়াৰ্ছ আৰু কাৰেন্সি হৈছে পেছো। অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়াৰ ক্যাপিটেল হৈছে কেনবেৰা আৰু কাৰেন্সি হৈছে অষ্ট্ৰেলিয়ান ডলাৰ। অষ্ট্ৰিয়া অষ্ট্ৰিয়াৰ ক্যাপিটেল হৈছে ভিয়েনা আৰু কাৰেন্সি হৈছে ইউৰো। 𝗕𝗲𝗰𝗂𝗲 ক্যাপিটেল হল নাছাও আৰু কাৰেন্সি হল বাহামিয়ান ডলাৰ। বাহৰেইনৰ ক্যাপিটেল হল মানামা আৰু কাৰেন্সি হল বাহৰেইন দিনাৰ। বাংলাদেশৰ ক্যাপিটেল হল ঢাকা আৰু কাৰেন্সি হল টাকা। বেলজিয়ামৰ ক্যাপিটেল হল ব্ৰুছেলছ আৰু কাৰেন্সি হল ইউৰো। ভুটানৰ ক্যাপিটেল হল থিম্ফু আৰু কাৰেন্সি হল এনকুলট্ৰাম। ব্ৰাজিলৰ ক্যাপিটেল হল ব্ৰাছিলিয়া আৰু কাৰেন্সি হল ৰিয়েল। বালজেৰিয়াৰ ক্যাপিটেল হল সোফিয়া আৰু কাৰেন্সি হল লেভ। কানাডাৰ ক্যাপিটেল হল অট্টাৱা আৰু কাৰেন্সি হল কানাডিয়ান ডলাৰ। চাইনাৰ ক্যাপিটেল হল বেইজিং আৰু কাৰেন্সি হল চাইনিজ ইউৱান। কলম্বিয়াৰ ক্যাপিটেল হল বগোটা আৰু কাৰেন্সি হল কলম্বিয়ান পেছো। জিম্বাবৱেৰ ক্যাপিটেল হল হাৰাৰে আৰু কাৰেন্সি হল ইউনাইটেড ষ্টেটছ ডলাৰ। ক্ৰ'এছিয়াৰ ক্যাপিটেল হল জাগ্ৰেব আৰু কাৰেন্সি হল ক্ৰ'এছিয়ান। ডেনমাৰ্কৰ ক্যাপিটেল হল কোপেনহেগেন আৰু কাৰেন্সি হল ডেনিছ ক্ৰোন। ইজিপ্তৰ ক্যাপিটেল হল কাইৰো আৰু কাৰেন্সি হল ইজিপ্টিয়ান পাউণ্ড। ফিজিৰ ক্যাপিটেল হল সুভা আৰু কাৰেন্সি হল ফিজি ডলাৰ। ফিনলেণ্ডৰ ক্যাপিটেল হল হেলচিনকি আৰু কাৰেন্সি হল ইউৰো। ফ্ৰান্সৰ ক্যাপিটেল হল পেৰিছ আৰু কাৰেন্সি হল ইউৰো। জাৰ্মানীৰ ক্যাপিটেল হল বাৰ্লিন আৰু কাৰেন্সি হল ইউৰো। গ্ৰীচৰ ক্যাপিটেল হল এথেন্স আৰু কাৰেন্সি হল ইউৰো। ইণ্ডিয়াৰ ক্যাপিটেল হল নিউ দিল্লী আৰু কাৰেন্সি হল ইণ্ডিয়ান ৰুপি। ইণ্ডোনেছিয়াৰ ক্যাপিটেল হল জাকাৰ্টা আৰু কাৰেন্সি হল ৰুপিয়া। ইৰাণৰ ক্যাপিটেল হল তেহৰান আৰু কাৰেন্সি হল ৰিয়েল। ইৰাকৰ ক্যাপিটেল হল বাগদাদ আৰু কাৰেন্সি হল ইৰাকী দিনাৰ। আয়াৰলেণ্ডৰ ক্যাপিটেল হল ডাবলিন আৰু কাৰেন্সি হল ইউৰো। ইজৰাইলৰ ক্যাপিটেল হল জেৰুসালেম আৰু কাৰেন্সি হল শেকেল। ইটালীৰ ক্যাপিটেল হল ৰোম আৰু কাৰেন্সি হল ইউৰো। জামাইকাৰ ক্যাপিটেল হল কিংষ্টন আৰু কাৰেন্সি হল জামাইকান ডলাৰ। জাপানৰ ক্যাপিটেল হল টকিঅ' আৰু কাৰেন্সি হল ইয়েন। জৰ্ডানৰ ক্যাপিটেল হল আমান আৰু কাৰেন্সি হল জৰ্ডানিয়ান দিনাৰ। কাজাখস্তান ক্যাপিটেল হল নুৰ চুলতান আৰু কাৰেন্সি হল টেংগে। কেনিয়াৰ ক্যাপিটেল হল নাইৰবি আৰু কাৰেন্সি হল কেনিয়া শিলিং। নৰ্থ কোৰিয়া ক্যাপিটেল হল পিয়ংয়াং আৰু কাৰেন্সি হল ৱন। সাউথ কোৰিয়া ক্যাপিটেল হল সোল আৰু কাৰেন্সি হল ৱন। কুৱেইট ক্যাপিটেল হল কুৱেইট চিটি আৰু কাৰেন্সি হল কুৱেইটি দিনাৰ। লেবানন ক্যাপিটেল হল বেইৰুট আৰু কাৰেন্সি হল লেবানিজ পাউণ্ড। লাইবেৰিয়াৰ ক্যাপিটেল হল মনৰভিয়া আৰু কাৰেন্সি হল লাইবেৰিয়ান ডলাৰ। লিবিয়াৰ ক্যাপিটেল হল ট্ৰিপলি আৰু কাৰেন্সি হল লিবিয়ান দিনাৰ। মালয়েছিয়াৰ ক্যাপিটেল হল কুৱালালামপুৰ আৰু কাৰেন্সি হল ৰিংগিত। মালদ্বীপছৰ ক্যাপিটেল হল মেল আৰু কাৰেন্সি হল ৰুফিয়া। মাল্টাৰ ক্যাপিটেল হল ভেলেটা আৰু কাৰেন্সি হল ইউৰো। মাৰ্শ্বেল আইলেণ্ডছ ক্যাপিটেল হল মজুৰো আৰু কাৰেন্সি হল US ডলাৰ।
কেপিটেল হ'ল পৰ্ট লুইছ আৰু কাৰেন্সি হ'ল মৰিচিয়ান ৰুপি মেক্সিকো মেক্সিকোৰ কেপিটেল হ'ল মেক্সিকো চিটি আৰু কাৰেন্সি হ'ল মেক্সিকান পেছো মোনাকো মোনাকোৰ কেপিটেল হ'ল মণ্টি কাৰ্লো আৰু কাৰেন্সি হ'ল ইউৰো মংগোলিয়া মংগোলিয়াৰ কেপিটেল হ'ল উলান বাটাৰ আৰু কাৰেন্সি হ'ল টগ্ৰগ মৰক্কো মৰক্কোৰ কেপিটেল হ'ল ৰাবাট আৰু কাৰেন্সি হ'ল দিৰহাম ম্যানমাৰ কেপিটেল হৈছে নেপিটো আৰু কাৰেন্সি হৈছে ক্যাট নেপাল নেপালৰ কেপিটেল হ'ল কাঠমাণ্ডু আৰু কাৰেন্সি হ'ল নেপালিছ ৰুপি নেদাৰলেণ্ডছ নেদাৰলেণ্ডছৰ কেপিটেল হ'ল আমষ্টাৰডেম আৰু কাৰেন্সি হ'ল ইউৰো নিউজিলেণ্ড নিউজিলেণ্ডৰ কেপিটেল হ'ল ৱেলিংটন আৰু কাৰেন্সি হ'ল নিউজিলেণ্ড ডলাৰ নাইজেৰিয়া নাইজেৰিয়াৰ কেপিটেল হ'ল আবুজা আৰু কাৰেন্সি হ'ল নাইৰা নৰৱে নৰৱে কেপিটেল হ'ল অছলো আৰু কাৰেন্সি হ'ল নৰৱেজিয়ান ক্ৰ'ন পাকিস্তান পাকিস্তানৰ কেপিটেল হ'ল ইছলামাবাদ আৰু কাৰেন্সি হ'ল পাকিস্তানী ৰুপি ফিলিপাইনছ ফিলিপাইনছৰ কেপিটেল হ'ল মানিলা আৰু কাৰেন্সি হ'ল পেছো পৰ্তুগালৰ কেপিটেল হ'ল লিছবন আৰু কাৰেন্সি হ'ল ইউৰো ৰাছিয়াৰ কেপিটেল হ'ল মস্কো আৰু কাৰেন্সি হ'ল ৰাবল ছিংগাপুৰ কেপিটেল হ'ল ছিংগাপুৰ আৰু কাৰেন্সি হ'ল ছিংগাপুৰ ডলাৰ সোমালিয়াৰ কেপিটেল হ'ল মগাডিছু আৰু কাৰেন্সি হ'ল সোমালি চিলিং সাউথ আফ্ৰিকাৰ কেপিটেল হ'ল প্ৰিটৰিয়া আৰু কাৰেন্সি হ'ল ৰাণ্ড স্পেইনৰ কেপিটেল হ'ল মেড্ৰিড আৰু কাৰেন্সি হ'ল ইউৰো শ্ৰীলংকাৰ কেপিটেল হ'ল কলম্বো আৰু কাৰেন্সি হ'ল শ্ৰীলংকান ৰুপি ছুইডেনৰ কেপিটেল হ'ল ষ্টকহোম আৰু কাৰেন্সি হ'ল ক্ৰ'না ছুইজাৰলেণ্ডৰ কেপিটেল হ'ল বাৰ্নে আৰু কাৰেন্সি হ'ল ছুইছ ফ্ৰান্স চাইৰিয়াৰ কেপিটেল হ'ল ডামাস্কাছ আৰু কাৰেন্সি হ'ল চাইৰিয়ান পাউণ্ড টাইৱানৰ কেপিটেল হ'ল টাইপে আৰু কাৰেন্সি হ'ল টাইৱান ডলাৰ থাইলেণ্ডৰ কেপিটেল হ'ল বেংকক আৰু কাৰেন্সি হ'ল বাট টাৰ্কিৰ কেপিটেল হ'ল আংকাৰা আৰু কাৰেন্সি হ'ল টাৰ্কিছ লিৰা ইউনাইটেড আৰব এমিৰেটছ কেপিটেল হ'ল আবু ধাবি আৰু কাৰেন্সি হ'ল UAE দিৰহাম ইউনাইটেড কিংডম কেপিটেল হ'ল লণ্ডন আৰু কাৰেন্সি হ'ল পাউণ্ড ষ্টাৰ্লিং ইউনাইটেড ষ্টেটছ অফ আমেৰিকা কেপিটেল হ'ল ৱাশ্বিংটন DC আৰু কাৰেন্সি হ'ল ডলাৰ ভেটিকান চিটি কেপিটেল হ'ল ভেটিকান চিটি আৰু কাৰেন্সি হ'ল ইউৰো ভেনেজুৱেলা কেপিটেল হ'ল কাৰাকাছ আৰু কাৰেন্সি হ'ল বলিভাৰ ভিয়েটনাম কেপিটেল হ'ল হানৈ আৰু কাৰেন্সি হ'ল ডং ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ